ঠাণ্ডাত গা ধুই আহি ধুনীয়াকৈ জুই পাম এতিয়া। Hello YouTube, মোৰ নাম ত্ৰিপুলন থুলু and I'm Skadedic inspired by Ricardo Lino. So আপোনালোকে মোৰ thumbnail আৰু intro চাই গম পালে যে আমি আজি ক'ত গৈ আছোঁ। So আজি মই গৈছোঁ Noh Kawang Falls আৰু আপোনালোকক দেখুৱাম যে গুৱাহাটীৰ পৰা কেনেকৈ আহিব পাৰি আৰু ট্ৰেকিং ডিষ্টেঞ্চ কিমান হয়, গাড়ী লৈ আহিব পাৰি নাই আৰু গাইড লাগে নেকি, সেই সকলোখিনি কথা। So বলক উমিয়াম ফ্লাইঅভাৰ আৰু আপোনালোকে জানে যে যদি এতিয়া আমি ইয়াৰ পৰা ৰাইট চাইডে যাওঁ তেনেহ'লে আমি পাম শ্বিলং আৰু শ্বিলং হৈ গ'লে বহুত ট্ৰাফিক জামত ফচিব লাগিব। চ' আমি এতিয়া ইয়াৰ পৰা চিধা গৈ আছোঁ। চ' আপুনি যদি নহ কাৱাং ভিজিট কৰিম ভাবিছে তেনেহ'লে চিম্পলি গুগল মেপত টাইপ কৰক নহ কাৱাং ৱাটাৰফল আৰু আপুনি ইজিলি এয়াৰটেল আৰু জিঅ' চিম ইউজ কৰি এই ৱাটাৰফল ভিজিট কৰিব পাৰে। আৰু আপোনালোকে চাব পাৰে যে এই ৱাটাৰফল ক্ৰাংচুৰী ৱাটাৰফলৰ পৰা বেছি দূৰ নহয় আৰু যিহেতু নেটৱৰ্ক কণ্ডিশ্যন বহুত ভাল এয়াৰটেল আৰু জিঅ', চ' আপোনালোকে মেপত চাই এই ৱাটাৰফল ভিজিট কৰিব পাৰে। চ' এই ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে ৰাস্তাৰ কণ্ডিশ্যনবোৰ কেনেকুৱা হয় আৰু ট্ৰেকিং ডিষ্টেঞ্চ আৰু টিকেট প্ৰাইচ সেই সকলোখিনি কথা। যোৱাৰ ৰাস্তা এই ক্ৰাংচুৰীৰ পৰা এই প্ৰথম ভিলেজটোলৈকে ৰাস্তাৰ কণ্ডিশ্যন অলপ বেয়া আছে, আপোনালোকে চাব পাৰে ভিডিঅ'ত। আৰু তাৰ পিছত ৰাস্তাৰ কণ্ডিশ্যন বহুত ভাল, একেবাৰে লাষ্ট ভিলেজ ট্ৰাংবেলাং ভিলেজলৈকে। আমি ট্ৰাংবেলাং ভিলেজ পাৰ কৰিলোঁ আৰু তাৰপিছত ৰাস্তাৰ অৱস্থা বহুত বেয়া পাইছোঁ। মানে এই ভিলেজখিনি ৰাস্তা বহুত ভাল আছিল, লাষ্ট ইয়াৰ সেইখিনিও বেয়া আছিল, মই ভিডিঅ' দেখিছিলোঁ ইউটিউবত, কিন্তু এতিয়া এইখিনি ৰাস্তা বনাই দিছে, ভাল আছে। তাৰপিছত এতিয়া ৰাস্তাৰ অৱস্থা এনেকুৱা, ৰাস্তাৰ অৱস্থা বহুত বেয়া এইখিনি। তথাপিও ইয়াৰ পৰা বেছি দূৰ নাই, অনলি 1 কিলোমিটাৰমান আছে। তাৰপিছত চাই লওঁ কেনেকুৱা হয়। Noh Kawang. So আমি গাড়ী ইয়াতে পাৰ্ক কৰিছোঁ কাৰণ ইয়াৰকে আগত অলপ দেখিছোঁ ৰাস্তাত শিল বহুত আছে। চ' মোৰ গাড়ীত ইমান গ্ৰিপ নাই দেখিছে, চ' প্ৰব্লেম হ'ব পাৰে। চ' নাযাওঁ তালৈকে, ইয়াৰ পৰা আমি খোজকাঢ়ি যাম। ইয়াতে পাৰ্ক কৰি দিছোঁ, ৰাস্তা আছে আৰামছে জেগা বেলেগ গাড়ী যাব পাৰিব ইফালেদি। Yes, Daniel from Khasi Hills. Yo bro, what's up? Yo. Asis. Hi guys. Number 5. Hi. So ইফালে শিল বহুত ওখ ওখ শিল আছে। চ' মোৰ গাড়ী নাযাব ইফালে, গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ কম আছে, লাগি যাব তলত। চ' ভালে কৰিছোঁ আমি তাত গাড়ীটো থৈ দিছোঁ, ইয়াৰ পৰা আমি খোজকাঢ়ি যাম। কিমান দূৰ খোজকাঢ়িব লাগে নাজানো, চাই ল'ম।
আপোনাৰ যদি হাই গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ থকা গাড়ী আছে তেনেহ'লে আৰামছে আনিব পাৰে মানে বহুত দূৰলৈকে আহিব গাড়ীখন মানে যেহেতু মোৰ চুইফ্ট হয় আৰু ৰাস্তা বহুত হিল আছে চ' মই নানিলোঁ তাতে পাৰ্ক কৰি থ'লোঁ আধা ৰাস্তাত মেইন পাৰ্কিং এইখিনি জেগা ইয়াত পাৰ্কিং তাৰপিছত ইফালে আমি ট্ৰেকিং কৰি যাম চ' গাড়ী আলু আনিলে বহুতখিনি সুবিধা হয় আৰু বহুত আগলৈকে আহিব পাৰি এইটো পাৰ্কিং এৰিয়া এইটো পাৰ্কিং ইয়াৰ পৰা এতিয়া আমি ইফালে পাহাৰ বগাব লাগিব আৰু ইয়াতে পাৰ 50 rupees লৈছে আৰু লগতে আমাৰ লগত আহি দিছে ইয়াৰ লোকেল পোৱালি কেইটামান আহিছে আমাৰ লগত ৰাস্তা দেখাবলৈ আমি কোৱা নাই তথাপিও লগত আহি গৈছে তো ভালেই হৈছে লোকেল থাকিলে ভাল লাগে জিঅ' আছে নে জিঅ' আছে No, you have network on your phone. Check it once. No. I have like zero network, but still playing sound somehow. So ইয়াতে নেটৱৰ্ক নাই জিঅ' এয়াৰটেল দুইটাও নাই তথাপি ৰাস্তা মানে ধুনীয়াকৈ বনাই থোৱা আছে চ' আৰামছে বিচাৰি যাব পাৰে আমি গাইড লোৱা নাছিলোঁ তথাপিও লগত আহি গৈছে নিজে আহি গৈছে ল'ৰা কেইটামান আহি গৈছে আমাৰ লগত চ' সুবিধা হ'ব তথাপিও যদি নিজে আহিব খোজে আহিব পাৰে ধুনীয়াকৈ ৰাস্তা বনাই থোৱাই আছে চ' একো প্ৰব্লেম নাই তেনেকুৱা ৰাস্তাৰ বিচৰত আৰু আমি অনলি 5 minutes মান ট্ৰেকিং কৰিলোঁ তাৰপিছত এতিয়া পানীৰ চাউণ্ড শুনা পাইছোঁ মানে কি দূৰ নহয় চাগে আৰু জাষ্ট আহিছোঁহে মাত্ৰ ট্ৰেকিং কৰিছোঁহে মাত্ৰ আৰু পানীৰ চাউণ্ড শুনাই পালোঁ ত' চাই লওঁ এইটো ৱাটাৰফলৰ চাউণ্ড নে নিজৰ মানে নদীৰ চাউণ্ড চাই ল'ম কিন্তু এনেকুৱা লাগি আছে বেছি দূৰ নহয় ডিষ্টেঞ্চ একেবাৰে নাই বহুতে ইউটিউবত মিছা কথা কয় যে বহুত দূৰ ডিষ্টেঞ্চ বহুত ভাগৰ লাগিল তেনেকুৱা একো নাই আমি জাষ্ট 10 মিনিট হৈছে ন 10 minutes. বাছ 10 মিনিট হৈছে ট্ৰেকিং কৰা আৰু আমি আহি পালোঁ এই ৱাটাৰফলটোলৈ চ' যিবিলাক পাহাৰত অহা যোৱা নকৰে সিহঁতে আৰামছে আহিব পাৰে ইয়াতে খালি এইবোৰ অলপ দখলা আছে এইবোৰ যাব লাগিব যি নহওক পাৰি যাব এইবোৰ একো টান কথা নহয় এইবোৰ ধৰা জেগা আছে ধৰি ধৰি তুমি যাব পাৰি এনেকুৱা আৰামছে If you fall down, then I think you'll go directly to the heaven, bro. Yeah. So ইয়াৰ পৰা যদি পৰি যায় বহুত তল আছে চ' তথাপিও ৰিস্ক নাই এইবোৰ ছাইডত এইবোৰ দিয়া আছে চ' আপুনি নপৰে ছেফ কৰি দিব এইবোৰে বহুত ষ্ট্ৰংলি এইবোৰ বান্ধা আছে Oh my God, this is heaven, bro, heaven. চ' নখ কাৱাং আহিলে ট্ৰেকিং ডিফিকাল্টি একেবাৰে নাই জাষ্ট এইখিনিয়ে আছে অলপ নামিব লাগে ওপৰৰ পৰা জখলা আছে বাছ এইখিনিয়ে বাকী একো নাই বাকী 10 মিনিট ট্ৰেকিং এতিয়া আমি পালোঁ সেইটো আগত আছে চ' গৈ থাকোঁ দেখুৱাম নখ কাৱাং ফলছ
তো আমি ঠাণ্ডাত গা ধুই আহিলোঁ আৰু লগতে আমাৰ লগত আছে জুই মানে ইয়াৰ লোকেল ল'ৰাকেইটা মানে আহিছে আৰু জুই ধৰিছে চ' আমাৰ কাৰণে ভাল হৈছে এই ঠাণ্ডাত গা ধুই আহি তেনেকৈ জুই খুৱাম এতিয়া চ' ইয়াত আছিল Noh Kawang Falls বহুত ইজি ট্ৰেকিং হয় মেইন ডিফিকাল্টি এইখিনিয়ে অলপ পাহাৰৰ নামাখিনি বাকী বেছি নাই চ' গুড মৰ্ণিং যোৱাকালি আমি আহি পোৱা ৰাতি হ'ল চ' ৰাতি দেখুওৱা নহ'ল আমাৰ হোমষ্টেটো আৰু এইটো আছিল আমাৰ হোমষ্টে ৰাতিত আৰু ইয়াতে আমাৰ প্ৰাইচ লৈছে পাৰ হেড 500 কৰি 500 কিন্তু লগতে ইয়াত ফুডিং নাই ফুডিং আপোনালোকে নিজে বনাব লাগিব আমি গুৱাহাটীৰ পৰাই ভেজিটেবলছ লৈ আনিছিলোঁ কাৰণ ছানডে ইয়াতে মেঘালয়বোৰ চব দোকান বন্ধ থাকে চ' আমি গুৱাহাটীৰ পৰা চব্জি চাউল এইবোৰ লৈ আনিছিলোঁ আৰু ইয়াতে নিজে বনাব দিয়ে কিন্তু আমি কৈছোঁ আমিতো বহুত ভাগৰ লাগিছে চ' কোনোবাই যোগাৰ কৰি দিলে ভাল আছিল চ' ইয়াতে এজন ইয়াৰে ল'ৰাজনক যোগাৰ কৰিছে আমাক খানা বনাবৰ কাৰণে চ' সি আমাক বনাই দিলে চ' ভাল লাগিছে মানে 500 টকাত মানে এনেকুৱা ষ্টে কৰাটো আৰু হোমষ্টেখন ভালেই হয় আৰু ইয়াৰ ওচৰতে এইটো সেইখিনি ক্ৰাংচুৰি আছে অলপ আগত দেখালে আমি ক্ৰাংচুৰ দেখা পাম ইয়াৰ পৰা সেইফালে কেমেৰাত দেখা পাইছে নাজানো ক্ৰাংচুৰ দেখা যায় ইয়াৰ পৰাই আমাৰ হোমষ্টেৰ পৰাই এইটো আমাৰ হোমষ্টে আৰু ইয়াৰ পৰা ক্ৰাংচুৰ আমাৰ হোমষ্টে আছিল এতিয়া আমি যাব ওলাইছোঁ ক্ৰাংচুৰ যাম ভাবিছিলোঁ কিন্তু নাযাওঁ বাৰু যিহেতু ক্ৰাংচুৰটো সবাই জানেই চিনাকি জেগা চ' যাওঁ লগ পাম নেক্সট ভিডিঅ'ত টিল দেন কিপ ট্ৰেকিং